দুৰ্ঘটনাৰ শেহতীয়া তথ্য প্ৰায় এটা দশকতকৈ অধিক সময় হ'ব য'ত ভাৰতবৰ্ষত এনে ৰেল দুৰ্ঘটনাত 300+ লোকৰ মৃত্যু হৈছে। শেহতীয়া আপডেট আমি আপোনালোকক দিছোঁ, 300+ লোকৰ মৃত্যু হৈছে। এতিয়াও মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা ব্যক্ত কৰা হৈছে, প্ৰায় 1000 ওচৰাচৰি হ'ল আহত লোকৰ সংখ্যা। 3খনকৈ ট্ৰেইন একেলগে দুৰ্ঘটনাত পতিত হৈছে, 2খনকৈ যাত্ৰীবাহী, 1খন মালগাড়ী। আৰু এই ধৰণৰ ঘটনা, এনেধৰণৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা সম্ভৱতঃ বিগত 1-1.5 দশকৰ ভাৰতৰ ইতিহাসত সংঘটিত হোৱা নাছিল, যদি মোৰ যদি ভুল হোৱা নাই। এই মুহূৰ্তত এয়া আমি আপোনালোকক ৰেল দুৰ্ঘটনাৰ লেটেষ্ট আপডেট কেইটামান আমি আপোনালোকক দি ল'ব বিচাৰিছোঁ, য'ত 300 লোকৰ মৃত্যুৰ তথ্য পোৱা গৈছে। ফুল প্লেট ব্ৰেকিঙৰ মাধ্যমেৰে জনাই আছোঁ, ৰেল বিভাগৰ ভুলৰ বাবে প্ৰাণ গ'ল 300। ৰেলপথৰ পৰা বাগৰি পৰিল 8টাকৈ ডবা। ইতিমধ্যে ইয়াৰ লেটেষ্ট আপডেট, ইতিমধ্যে এইখিনি কথা আপোনালোকে গম পাইছে। তাৰপিছতো আমি আপোনালোকক এইখিনি কথা এবাৰ জনাই লৈছোঁ যে কি হৈ আছে সমগ্ৰ ঘটনা। 300 লোকে প্ৰাণ হেৰুৱালে, এই কথা এই মুহূৰ্তত স্পষ্ট হৈ পৰিছে। 300 মৃতকৰ সংখ্যা বৃদ্ধি হ'ব পাৰে, কাৰণ যিসকল হস্পিটেলত এই মুহূৰ্তত যিসকল চিকিৎসাধীন হৈ আছে তাৰ মাজতো বহুতৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। 1000 হৈছেগৈ আহত লোকৰ সংখ্যা, মৃতকৰ সংখ্যা বৃদ্ধি পাই পাই গৈ আছে। কালি যি ভয়ংকৰ দুৰ্ঘটনা হৈছিল, সেই দুৰ্ঘটনা সম্ভৱতঃ ভাৰতৰ ইতিহাসত বিগত 1-1.5 দশকৰ ইতিহাসত এনেধৰণৰ ভয়ংকৰ দুৰ্ঘটনা ৰেলত হোৱা নাছিল, ৰেল বিভাগৰ ভুল, যিটো কথা এই মুহূৰ্তত স্পষ্ট হৈছে। এই মুহূৰ্তত 1000 সংখ্যা হৈছেগৈ যিসকল আহত হৈছে, মৃতকৰ সংখ্যা 300 হৈ গৈছে, 300 প্ৰাণ হেৰুৱালে। লেটেষ্ট আপডেট আমি আপোনালোকক দিছোঁ। এতিয়া কিছু ভিজুৱেলছৰ মাধ্যমেৰে আমি আপোনালোকক সেয়া সেই দুৰ্ঘটনাৰ ভয়ংকৰ ভিজুৱেলছ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এয়া দুৰ্ঘটনাৰ ৰাতিৰ দৃশ্যাংশই আমি আপোনালোকক দেখুৱাইছোঁ, যেতিয়া এই ৰেল বাগৰি পৰিছিল তাৰ পাছত কেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল। উদ্ধাৰ অভিযান এই মুহূৰ্তত অব্যাহত আছে, আৰু 115খনকৈ অধিক এম্বুলেন্স নিয়োজিত হৈ আছে উদ্ধাৰ অভিযান ঘটনাস্থলীত। এই মুহূৰ্ততো আছে মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ পূৰ্ণ সম্ভাৱনা এতিয়া ব্যক্ত কৰা হৈছে, আহতৰ সংখ্যাও বৃদ্ধি হ'ব পাৰে। 2খনকৈ যাত্ৰীবাহী ৰেল আছিল, আৰু এই ভয়ংকৰ দুৰ্ঘটনাৰ পাছত এতিয়া কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়া কিন্তু নিশ্চিতভাৱে লক্ষণীয় হ'ব। কিন্তু এই মুহূৰ্তত চাব লাগিব যে এনেধৰণৰ দুৰ্ঘটনা ভাৰতৰ ইতিহাসত সম্ভৱতঃ বিগত 1-1.5 দশকৰ ইতিহাসত এনেধৰণৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা হোৱা নাছিল। ইয়াৰ কিছু লেটেষ্ট আপডেট আমি আপোনালোকক দিছোঁ, শ শ যাত্ৰীৰ প্ৰাণ গ'ল ৰেল বিভাগৰ ভয়ংকৰ ভুলৰ বাবে। ইয়াৰ শেহতীয়া আপডেট আমি আপোনালোকক দি আছোঁ, 1000 লোক গুৰুতৰভাৱে আহত, ইতিমধ্যে 10 লাখ টকাৰ ক্ষতিপূৰণ দিয়াৰ কথা কোৱা হৈছে। যিসকলৰ মৃত্যু হ'ল তেওঁলোকৰ পৰিয়ালক 2 লাখ টকা, গুৰুতৰভাৱে আহত হোৱা লোকসকলক আৰু সামান্যভাৱে আহত হোৱা লোকসকলক 50,000 টকাৰ ক্ষতিপূৰণৰ কথা ইতিমধ্যে কালিয়েই ঘোষণা কৰা হৈছে। কিন্তু ৰেল বিভাগক য'ত অত্যাধুনিক কৰিবলৈ গৈ থকা হৈ আছে তেনে মুহূৰ্তত এয়া ভুল কিয় হ'ল, এয়াও কিন্তু এটা প্ৰশ্ন চিহ্ন উত্থাপন নোহোৱা নহয়। অত্যাধুনিক ৰেল চেমি বুলেট ট্ৰেইন ইতিমধ্যে বন্দে ভাৰত এক্সপ্ৰেছো আৰম্ভ হৈছে। ৰেল বিভাগ সম্পূৰ্ণৰূপে নিজৰ যি ব্যৱস্থা আছিল সেই ব্যৱস্থাক লৈ আশ্বস্ত হৈ আছিল, কিন্তু ক'ৰবাত নহয় ক'ৰবাত যেন ৰেল বিভাগতে যে ত্ৰুটি আছে বা সম্পূৰ্ণৰূপে দুৰ্ঘটনামুক্ত যে কৰিব পৰা হোৱা নাই ৰেল বিভাগ, এই দুৰ্ঘটনাই সেই কথা কিন্তু প্ৰমাণ কৰিছে। এয়া কিছু দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ, আৰু এতিয়া লেটেষ্ট আপডেট, এই দুৰ্ঘটনাত বৰ্তমানলৈকে 300 প্ৰাণ গৈছে।